তিনিচুকীয়া জিলাৰ ডুমডুমা আৰক্ষীৰ মহানুভৱতা। পৰিত্যক্ত অৱহেলিত অৱস্থাত পৰি থকা 80 ঊৰ্ধৰ বৃদ্ধক উদ্ধাৰ কৰিলে পৰিচৰ্যা, ললে স্বাস্থ্যৰ যতন। হয়, এজন 80 ঊৰ্ধৰ বৃদ্ধ পৰিত্যক্ত অৱহেলা অৱস্থাত পৰি আছে ডুমডুমাস্থিত নগৰ খেলপথাৰৰ মাজত। বৃদ্ধজন আহিছে মানুহ, গৈছে মানুহ, কিন্তু কাৰোৰে আহৰি নাই বৃদ্ধগৰাকীক চাবলৈ। সাধাৰণতে ডুমডুমা নগৰস্থিত খেলপথাৰখন ব্যস্ত থকা এখন খেলপথাৰ। কোনো খেলুৱৈয়ে খেলত, কোনোৱে আকৌ শাৰীৰিক কচৰত কৰাত ব্যস্ত থাকে। এখন্তেক ৰবলৈ সময় নাই, সকলো ব্যস্ত নিজক লৈ। আৰু তাৰ মাজতেই পৰি আছে অৱহেলিত ৰূপত 80 ঊৰ্ধৰ এজন ৰোগাক্ৰান্ত বৃদ্ধ। প্ৰায় সংখ্যকে ভাবিছে এজন মানসিক বিকাৰগ্ৰস্ত ব্যক্তি বা মাদক দ্ৰব্য সেৱন কৰি নিচাত থকা ব্যক্তি, সেয়ে কাৰোৰে বৃদ্ধজনক লৈ অলপো গুৰুত্ব নাই। এনে কৰুণ দৃশ্য পৰিলক্ষিত হ'ল ডুমডুমাত। উল্লেখ্য যে ডুমডুমা নগৰ খেলপথাৰত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ ডুমডুমা আঞ্চলিক সমিতিৰ উদ্যোগত অনুষ্ঠিত হৈ আছে 11-দিনীয়া বিহু কৰ্মশালা। প্ৰশিক্ষক প্ৰশিক্ষাৰ্থীৰ কৰ্মশালাৰ ব্যস্ততাৰ মাজতে ডুমডুমা আৰক্ষীক খবৰ দিলে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ ডুমডুমা আঞ্চলিক সমিতিৰ কৰ্মকৰ্তাসকলে। খবৰ পোৱা মাত্ৰকে ডুমডুমাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া মনোৰঞ্জন শইকীয়াৰ নেতৃত্বত এটা সজাতি আৰক্ষীৰ দলে উপস্থিত হ'ল ডুমডুমা নগৰ খেলপথাৰত অৱহেলিত ৰোগাক্ৰান্ত বৃদ্ধজনৰ কাষত। আৰক্ষী বিষয়া মনোৰঞ্জন শইকীয়াই প্ৰত্যক্ষ কৰিলে যে লোকজনে কথা ক'ব পৰা অৱস্থাত নাই। পিঠিত ঘাঁ দেখি অনুমান কৰিলে বহুদিন ধৰি লোকজন ৰোগত আক্ৰান্ত হৈ শয্যাগত হৈ আছে। তাৎক্ষণিকভাৱে ডুমডুমা আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া মনোৰঞ্জন শইকীয়াই মলমূত্ৰ ত্যাগ কৰি অপৰিষ্কাৰ হৈ থকা ৰোগীয়া বৃদ্ধজনক চাফ চিকুণ কৰিলে। নিজ হাতেৰে গা পা ধুৱাই নিকটৱৰ্তী চিকিৎসালয়লৈ চিকিৎসাৰ বাবে প্ৰেৰণ কৰে। পৰিতাপৰ বিষয় যে বৰ্তমানলৈকে লোকজনৰ পৰিচয় উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই আৰক্ষীয়ে। এনে কি পৰিস্থিতিৰ বাবে 80 ঊৰ্ধৰ বৃদ্ধগৰাকী ডুমডুমাৰ নগৰস্থিত খেলপথাৰত পৰিত্যক্ত অৱহেলিত অৱস্থাত পৰি থাকিবলগীয়া হ'ল, এই সন্দৰ্ভত ক্ষোভ প্ৰকাশ কৰিছে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ ডুমডুমা আঞ্চলিক সমিতিয়ে। খেলপথাৰত যিটো ঘটনা ঘটিছে, এজন ব্যক্তি, নিঃসহায় ব্যক্তি, আৰু সেই ব্যক্তিজনৰ আত্মীয় স্বজন কোনোবা এনেকুৱা ব্যক্তিয়ে কোনোবাই ডুমডুমা নগৰ খেলপথাৰত এৰি থৈ গৈছে। গতিকেলৈ আমি আচলতে খুব দুখ প্ৰকাশ কৰিছোঁ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ ডুমডুমা আঞ্চলিক সমিতিয়ে। আমি দেখিছোঁ মানুহজনৰ যিটো অসহায় অৱস্থা, মানুহৰ গাত মানে ঘাঁ লাগি একেবাৰে অৱস্থা বেয়া। গতিকেলৈ ইমান নিকৃষ্ট কাণ্ড কেনেধৰণে কৰিব পাৰে সেই আত্মীয় স্বজনৰ ব্যক্তিসকলে। আত্মীয় স্বজন ব্যক্তিসকলে অকণমান হ'লেও মানৱীয়তাৰ খাতিৰত তেখেতৰ চিকিৎসা কৰাৰ ব্যৱস্থাটো কৰিব লাগিছিল, কিন্তু তাৰ বিপৰীতে কিন্তু আনি পেলাই ডুমডুমা নগৰ খেলপথাৰত পেলাই থৈ যোৱা আমি দেখিবলৈ পাইছোঁ। কিন্তু কোন ব্যক্তিয়ে থৈ গৈছে সেইটো আমি অৱগত নহয়, কিন্তু আমি এটা কথা ক'ব বিচাৰোঁ যে এনেকুৱা ধৰণৰ ঘটনা যাতে পুনৰ ধৰণে এনেকুৱা ধৰণৰ সমগ্ৰ অসমখনতে নহওক, কেৱল ডুমডুমা বুলিয়ে নহয়, কাৰণ মানুহৰ প্ৰতি এটা মানৱীয়তাত খাতিৰত থাকিব লাগিব। তেতিয়াহে মানৱ জীৱনৰ এটা যি পৰিকল্পনা, যি মানুহে জীয়াই থকাৰ যি এটা বিশ্বাস, সেই বিশ্বাসটো জীয়াই ৰাখিব। গতিকেলৈ আমি কৈছোঁ যে আমি ডুমডুমা আৰক্ষী ভাৰপ্ৰাপ্ত বিষয়া, ডুমডুমা আৰক্ষী ভাৰপ্ৰাপ্ত বিষয়া বা মনোৰঞ্জন শইকীয়া ছাৰক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু কাৰণ তেখেতে নিজেই আহি, কোনো ব্যক্তিক নলৈ পেলাই নিজেই আহি পেলাই সেই মানুহজনক গা ধুৱাই নতুন কাপোৰ পিন্ধাই পুনৰ 108 মাতি পেলাই বৰ্তমান চিকিৎসা কৰাই আছে। আৰু ডুমডুমা চৰকাৰী যি চিকিৎসালয়, সেই চিকিৎসালয়ত চিকিৎসা কৰোৱাই আছে বৰ্তমান। গতিকেলৈ তেখেতক আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু তেখেতৰ এনেধৰণৰ প্ৰশংসনীয় পদক্ষেপক আমি শলাগ লৈছোঁ। আৰু অনাগত দিনত তেখেতে এনেকুৱা ধৰণৰ কাম কৰি মানুহৰ প্ৰতি এটা মানৱীয়তা যাতে জাগৰণ সৃষ্টি কৰিব পাৰে তাৰ প্ৰতি আমি আহ্বান জনাইছোঁ। আৰু বৃহত্তৰ যি ডুমডুমা অঞ্চল, ডুমডুমা অঞ্চলকো আমি আহ্বান জনাইছোঁ এনেকুৱা ধৰণৰ ঘটনা যাতে পুনৰ দুনাই নকৰে, কাৰণ যিহেতু আচলতে পিতৃ মাতৃ আচলতে ভগৱান স্বৰূপ, আৰু পিতৃ মাতৃৰ প্ৰতি থকা যি অশেষ শ্ৰদ্ধা আৰু যি জ্যেষ্ঠসকলক জনাবলগীয়া শ্ৰদ্ধা, সেই শ্ৰদ্ধা যাতে অমান্য নকৰে তাৰ প্ৰতি আমি ডুমডুমাবাসী ৰাইজ তথা সমগ্ৰ অসমবাসীকে আহ্বান জনাইছোঁ। 80 ঊৰ্ধৰ বৃদ্ধজনৰ প্ৰতি দয়া, মমতা আৰু পৰিচৰ্যাৰ বাবে এতিয়া ডুমডুমা আৰক্ষী আৰু ডুমডুমা আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া মনোৰঞ্জন শইকীয়াক সকলোৱে একেমুখে শলাগ লৈছে আৰু প্ৰশংসাৰে উপচাই পেলাইছে। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।